ইমান এটা ডাঙৰ ঘটনা ফটককে হৈ গল বা এটা ল এণ্ড অৰ্ডাৰ সিচুয়েশ্যন একেবাৰে সম্পূৰ্ণৰূপে সাংঘাতিক এটা পৰিৱেশ সৃষ্টি হ'ল লখিমপুৰ। হয়, নৰ্থ লখিমপুৰ পুলিচ ষ্টেচন কেছ নম্বৰ 41/24 আণ্ডাৰ ছেকশ্যন 457 আৰু 380 IPC। এই কেছটোৰ সংক্ৰান্তত আমি যোৱাকালি 5 আসামী পূব চানমাৰি আৰু পশ্চিম চানমাৰি অঞ্চলৰ পৰা খেলমাটি আউটপোষ্টৰ ষ্টাফে খেলমাটি আউটপোষ্টলৈ লৈ আহিছিলে। 11টামান বাজিছিলে আৰু 11:20 বজাত যেতিয়া মানে পাৰ্টিটো আমাৰ ৰেডি হৈছিলে বঙালমৰাত যাবৰ কাৰণে, কাৰণ তাত আৰু এটা লেপটপ ৰিকভাৰী হোৱাৰ কথা আছিলে। সেই সময়তে বেঞ্চত বহি থকা আৰ্চাফ আলী নামৰ যিজন আসামী আছিলে তেখেত আগৰ ফালে ঢলি পৰে। মানে লকআপত সোমাই লকআপত নহয় লকআপত নহয় বেঞ্চত তেওঁলোকক জাষ্ট আনি বহোৱা হৈছিলে, কাৰণ আৰু ৰিকভাৰী আছিলে। অলৰেডি মোবাইল ৰিকভাৰী হৈছিলে, ষ্টলেন মোবাইল আৰু যিটো ষ্টলেন লেপটপ আছিলে সেইটো বঙালমৰাৰ পৰা ৰিকভাৰী হোৱা কথা আছিলে। তো সেই যুঁজাটো চলাই থকা সময়তে তেখেত তাত ঢলি পৰে আৰু ঢলি পৰাৰ লগে লগে তেখেতক LMCSলৈ লৈ যোৱা হয় চিকিৎসাৰ বাবে, কিন্তু তাত যে ডক্টৰে চিকিৎসাৰ সময়ত তেওঁক ব্ৰড ডেড বুলি ডিক্লেয়াৰ কৰে। আৰু এই সংক্ৰান্তত ইতিমধ্যে আমাৰ সন্মানীয় DGP মহোদয়ে খেলমাটি আউটপোষ্টৰ যিজন চেণ্ট্ৰি ডিউটিত আছিলে বৈৰাম দেউৰী বুলি, তেখেত আৰু ICSI দীপাংকৰ চাংমাই দুয়োকে তাৎক্ষণিকভাৱে নিলম্বিত কৰিছে। আৰু এই গোটেই সমগ্ৰ ঘটনাটোৰ তদন্তৰ বাবে এজন উচ্চ পৰ্যায়ৰ বিষয়া ADSP ৰেংকৰ অফিচাৰ এজনক তেখেতক ইনকোৱাৰীৰ বাবে দায়িত্ব দিয়া হৈছে আৰু মেজিষ্ট্ৰেটৰ দ্বাৰা ইনকুৱেষ্ট কৰা হৈ আছে। আৰু এটা পেনেল অফ ডক্টৰ্ছ মানে বোৰ্ড অফ ডক্টৰ্ছৰ দ্বাৰা ভিডিঅ'গ্ৰাফি আণ্ডাৰত পষ্টমৰ্টম এক্সামিনেশ্যনটো কৰা হ'ব। ৰাতিপুৱা পোৱাৰ ভাগত দেখিছোঁ থানাৰ সন্মুখত যথেষ্ট এটা উত্তেজনাপূৰ্ণ পৰিৱেশ সৃষ্টি হ'ল আৰু মানে যিখিনি উত্তেজিত ৰাইজ তেওঁলোকে শিলা বৰষুণ কৰি আৰক্ষীকো ঘাইল কৰিলে, সাংবাদিককো ঘাইল কৰিলে, কেইজন আৰক্ষী আঘাতপ্ৰাপ্ত হ'ল? না, আৰক্ষী এজন আৰক্ষীৰ অলপ ভৰিত এটা শিল লাগিছে, বাকী এতিয়ালৈকে কোনো ধৰণৰ তেনেকুৱা কেজুৱেলিটি হোৱা নাই। লগে লগে আমি তাক প্ৰত্যুত্তৰ দিয়া হৈছে, 3 ৰাউণ্ড ব্লেংক ফায়াৰ কৰিব লগা হৈছে আৰু ক্ৰাউডটো ডিছপাৰ্চ কৰা হৈছে। এতিয়া পৰিস্থিতি কণ্ট্ৰল হৈ আছে। মানুহে পিছফালৰ পৰা ঠেলিলে, পাথৰ মাৰিলে, তাৰপিছত ই সৰি পৰিলে, সৰি পৰাৰ পিছত ইয়াৰ ওপৰেদি মানুহ বাগৰি গৈছে, তেনেকুৱা এটা চিটুৱেশ্যন হৈ গৈছিলে ঘপককে। মানে যিসকল প্ৰতিবাদকাৰী আৰু তেওঁলোক উত্তেজিত হৈ গৈছে, আৰক্ষীক খেদিছে, পাথৰ মাৰিছে, গতিকে ই সৰি পৰিলে, সৰি পৰি য'ত পাথৰ মাৰিছিলে পাথৰৰ ওপৰত সৰি পৰি যথেষ্টখিনি ইঞ্জিয়ৰ্ড এতিয়া।